ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীলৈ বছৰৰ ক্ৰীড়া নেত্ৰী সন্মান। ইয়াৰ উপৰিও ৰিলায়েন্স ফাউণ্ডেশ্যনে ক্ৰীড়াক উৎকৃষ্টতাৰ মাপকাঠি নিৰ্ধাৰণৰ বাবে দেশৰ শ্ৰেষ্ঠ কৰ্পৰেট প্ৰমোটিং ক্ৰীড়া বঁটাও আগবঢ়োৱা হৈছে নীতা আম্বানীলৈ। সোমবাৰে বিয়লি নতুন দিল্লীত অনুষ্ঠিত চি আই আই স্ক'ৰ কাৰ্ড 2023 অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হয়। বছৰৰ ক্ৰীড়া নেত্ৰী আৰু দেশৰ শ্ৰেষ্ঠ কৰ্পৰেট প্ৰমোটিং স্পৰ্টছৰ বাবে চি আই আই স্পৰ্টছ বিজনেছ এৱাৰ্ড গ্ৰহণ কৰি উৎফুল্লিত হৈ পৰিছে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নীতা আম্বানী। ক্ৰীড়া হৈছে এক মহান একত্ৰীকৰণ, শক্তি প্ৰদানকাৰী আৰু সমতা প্ৰদান কৰে। 2023 বৰ্ষ সঁচাকৈ ভাৰতৰ ক্ৰীড়াৰ উৎকৰ্ষতাৰ বছৰ। আমাৰ খেলুৱৈসকলে একাধিক ক্ৰীড়াৰ মাজেৰে বঁটা লাভ কৰি বিশ্বত জাতিটোকে গৌৰৱান্বিত কৰিছে। 40 বছৰ পিছত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সমিতিৰ অধিৱেশন আয়োজন কৰি অলিম্পিক আন্দোলনক ভাৰতলৈ ঘূৰাই আনিলোঁ। ৰিলায়েন্স ফাউণ্ডেশ্যনত আমি ভাৰতৰ যুৱক যুৱতীসকলক সুযোগ আৰু সহায় আগবঢ়াই ভাৰতক বিশ্বব্যাপী ক্ৰীড়া শক্তিশালী স্থান হিচাপে গঢ়ি তোলাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি মন্তব্য কৰিছে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানী। গুৱাহাটীৰ সন্ধান।